এমাহত গুগলৰ বিজ্ঞাপনত বিজেপিৰ ব্যয় 30 কোটি এক কোটি দৰ্শকৰ বাবে এটা ভিডিঅ'ত ব্যয় 30 লাখ পৰ্যন্ত দৈনিক এক কোটি খৰচ কৰি গুগলত কি প্ৰচাৰ চলাইছে বিজেপিয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ধন বল দেখুৱাইছে বিজেপিয়ে কেৱল গুগলতেই দৈনিক এক কোটি টকা ব্যয় কৰি মোদী চৰকাৰৰ প্ৰচাৰ চলাইছে বিজেপিয়ে বিগত 29 জানুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰীলৈ বিজেপিয়ে গুগলত 30টা বিজ্ঞাপনৰ নামত ব্যয় কৰিছে 29 কোটি 7 লাখ টকা লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত গুগলত বিজ্ঞাপনৰ নামত বিজেপিৰ দৈনিক ব্যয় 1 কোটি টকা গুগল এডছ ট্ৰেন্সপাৰেন্সি চেণ্টাৰে প্ৰকাশ কৰা তথ্য অনুসৰি গুগলছ ডিছপ্লেড নেটৱৰ্ক গুগল চাৰ্চ আৰু ইউটিউব আদি প্লেটফৰ্মত প্ৰচাৰৰ নামত দৈনিক ব্যয় হৈছে এই বিশাল পৰিমাণৰ টকা এইসমূহ বিজ্ঞাপনৰ সৰ্বাধিক ভিডিঅ' মাধ্যমৰ দেশৰ বিভিন্ন ভাষাত প্ৰধানমন্ত্ৰী মোদী আৰু মোদী চৰকাৰৰ আঁচনিসমূহৰ সফলতাৰ প্ৰচাৰৰ উদ্দেশ্যে প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'সমূহ সেই অনুসৰি বিগত মাহটোত বিজেপিয়ে গুগলত প্ৰচাৰ কৰিছে 12,600টা বিজ্ঞাপন লক্ষণভাৱে একো একোটা ভিডিঅ'ৰ ব্যাপক প্ৰচাৰৰ বাবদ ব্যয় কৰিছে 30 লাখ টকা পৰ্যন্ত গুগলৰ এই তথ্য অনুসৰি এইসমূহ বিজ্ঞাপনে লক্ষ্য কৰি লৈছে বিশেষকৈ উত্তৰ ভাৰতৰ ভোটাৰক উল্লেখ্য যে 2019 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত 4 মাহত বিজেপিয়ে গুগলত বিজ্ঞাপনৰ নামত ব্যয় কৰিছিল 12,03,00,000 টকা কিন্তু আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এটা মাহতে সেই পৰিমাণ বৃদ্ধি হ'ল 30 কোটি টকালৈ লক্ষণীয়ভাৱে গুগলৰ এই তথ্য অনুসৰি বিজেপিয়ে বিজ্ঞাপন আকাৰে প্ৰকাশ কৰা 50% ভিডিঅ' পলিচি ভংগৰ অপৰাধত প্লেটফৰ্মৰ পৰা আঁতৰাই দিবলৈ বাধ্য হৈছে গুগল কৰ্তৃপক্ষ কিন্তু দৈনিক কোটি টকা ব্যয় কৰি বিজ্ঞাপন প্ৰকাশ কৰিব পৰাকৈ কেনেকৈ ধনী হ'ল বিজেপি কোৱাৰ প্ৰয়োজন নাই যে কেনেকৈ বিগত বৰ্ষবোৰত চান্দা সংগ্ৰহেৰে অভিলেখ ভংগ কৰিছে বিজেপিয়ে ইলেক্টৰেল বণ্ড আৰু ইলেক্টৰেল ট্ৰাষ্ট দুয়ো মাধ্যমতে সৰ্বাধিক চান্দা লাভ কৰি আহিছে বিজেপিয়ে উল্লেখ্য যে শেহতীয়া এক প্ৰতিবেদন অনুসৰি ইডি CBI অথবা আয়কৰৰ অভিযান চলা 30টাকৈ কোম্পানীৰ পৰা বিজেপিয়ে সংগ্ৰহ কৰিছে 335 কোটি টকা নিউজ লণ্ড্ৰীৰ এক প্ৰতিবেদন অনুসৰি ইডি CBI আয়কৰৰ অভিযান চলাৰ পাছতেই এইসমূহ কোম্পানীয়ে বিজেপিক প্ৰদান কৰিছে কোটি কোটি টকাৰ চান্দা কোম্পানীসমূহত তদন্তকাৰী সংস্থাৰ অভিযান আৰু অভিযানৰ পাছতেই বৰঙণি প্ৰদানৰ মাজত কিবা সম্পৰ্ক আছে নেকি বুলিও প্ৰশ্ন উত্থাপন হৈছে কিন্তু চান্দা সংগ্ৰহেৰে অভিলেখ ৰখা বিজেপিয়ে এটা মাত্ৰ মাধ্যমত দৈনিক 1 কোটি টকাৰ বিজ্ঞাপন প্ৰকাশ কৰিও বিজেপি গঢ়িছে আন এক অভিলেখ নিউজ ডেস্ক রিপোর্ট দ্য ক্রস কারেন্ট